নমস্কার মই উৎপল এফালে নিজ গৃহরাজ্য আৰু আনফালে পৰম বন্ধু মোদীৰ গৃহরাজ্যত এবাৰ বৃহৎ পতনৰ সন্মুখীন হল গৌতম আদানী নিজ গৃহরাজ্যত চলি থকা 34,900 কোটি টকীয়া আদানীৰ ড্ৰিম প্ৰজেক্ট বন্ধ কৰি দিয়া হল সদনত নৰেন্দ্ৰ মোদীৰ নেতৃত্বাধীন চৰকাৰে আদানী সম্পৰ্কত বিৰোধীৰ প্ৰশ্নৰ উত্তৰ দিয়ক বা নিদিয়ক চৰকাৰৰ সৈতে আদানীৰ সম্পৰ্কৰ কথা স্বীকাৰ কৰক বা নকৰক চৰকাৰে জেপিচি গঠন কৰক বা নকৰক কিন্তু আদানীৰ পতন এই মুহূৰ্তলৈকে অব্যাহত আছে আৰু এবাৰ আদানী এক বৃহৎ পতনৰ সন্মুখীন হল আদানীৰ গৃহৰাজ্য আৰু পৰম বন্ধু প্ৰধানমন্ত্ৰী মোদীৰ গৃহৰাজ্যতে সকলো সাধু কথাৰ দৰে চলি আছিল আদানী গ্ৰুপৰ শ্বেয়াৰে প্ৰতিদিনে নতুন নতুন অভিলেখ সৃষ্টি কৰি গৈছিল দ্ৰুত গতিত ব্যৱহাৰ সম্পৰণ ঘটাইছিল আদানী গোটে বিশ্বৰ ধনী লোকৰ তালিকাত দ্বিতীয় স্থানত উপনীত হৈছিল আদানী তেনেতে হঠাৎ এনে এক ঘটনা ঘটিল যিয়ে আদানীৰ এই সাম্ৰাজ্যক কঁপাই তুলিলে 24 জানুৱাৰীত প্ৰকাশিত হিন্ডেনবাৰ্গৰ প্ৰতিদিনে আদানী সাম্ৰাজ্যত ঘটালে বৃহৎ ছন্দপতন যি প্ৰতিবেদনক নাকচ কৰি আদানী গ্ৰুপে এয়া ভাৰতৰ বিৰুদ্ধে ষড়যন্ত্ৰ বুলি উল্লেখ কৰিছিল আদানীয়ে এতিয়া যিমানেই দেশপ্ৰেম নেদেখুৱাওক কিয় পৰম বন্ধু মোদীয়েও এতিয়া ৰক্ষা কৰিব পৰা নাই আদানীক গুজৰাটত বাতিল হৈছে আদানীৰ 34,900 কোটি টকীয়া ড্ৰিম প্ৰজেক্ট উচ্চতম ন্যায়ালয়ে চলাই আছে আদানীৰ বিৰুদ্ধে উত্থাপিত অভিযোগৰ তদন্ত বিশ্বৰ 2 নম্বৰ ধনী ব্যক্তিৰ তালিকাৰ পৰা অৱনমিত হ'ল 35 নম্বৰ স্থানলৈ বন্ধ কৰিবলৈ বাধ্য হৈছে ব্যৱসায়ৰ সম্প্ৰসাৰণ আঁতৰি আহিছে ইটোৰ পাছত সিটোৰ প্ৰকল্পৰ পৰা ইয়াৰ শেহতীয়া উদাহৰণ হ'ল পেট্ৰকেমিকেল প্ৰকল্প এই প্ৰকল্পৰ কাম চলি আছিল গুজৰাটৰ মুন্দ্ৰাত কিন্তু বন্ধ কৰি দিয়া হৈছে 34,900 কোটি টকাৰ এই পেট্ৰকেমিকেল প্ৰকল্পৰ কাম ইয়াৰ পূৰ্বে বাতিল হৈছিল ডিপি পাৱাৰ চুক্তি আঁতৰি আহিছে পিটিচি ইণ্ডিয়া লিমিটেডৰ পৰা পিটিচি ইণ্ডিয়া লিমিটেড আদানীৰ হাতলৈ অহা হ'লে দেশৰ শক্তিখণ্ডত আৰু অধিক দখল শক্তিশালী হ'লহেঁতেন আদানী কিন্তু এই সকলোবোৰ সমাপ্ত হোৱাৰ পূৰ্বেই মাছ বাটৰ পৰাই উভতি আহিব লগা হৈছে আদানী সপোন অৰ্থ সমাপ্ত কৰিয়ে উভতি আহিব লগা হ'ল নিজ গৃহৰাজ্যৰ পৰাও বিৰোধীক প্ৰশ্নৰ উত্তৰ নিদিলেও আদানীৰ ওপৰত CBI ED নলগালেও পতন অব্যাহত আছে আদানীৰ গৃহৰাজ্যতে আদানীক বচাব পৰা নাই খোদ প্ৰধানমন্ত্ৰী মোদীয়েও